শনিবারে চৰাইদেউ জিলাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী নিমনাগৰ শ্ৰীপুৰত আলফা স্বাধীনৰ লিংকমেন আটক কৰা হয়। চৰাইদেউ জিলা প্ৰশাসনে এক গোপন সূত্ৰৰ পংখেদি শনিবাৰে দিনৰ ভাগত নিমনাগৰ শ্ৰীপুৰত নম্বৰবিহীন বাইকসহ পুলিন ৰাউত নামৰ এজন আলফা স্বাধীনৰ লিংকমেনক আটক কৰে। আটক কৰা যুৱকজনক বৰ্তমান সোণাৰী আৰক্ষী থানাত খোদপোচ অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।